বার্বাডোজত আবদ্ধ হৈ থকা ভাৰতীয় ক্ৰিকেট দলক স্বদেশলৈ ঘূৰাই অনাৰ বাবে বিশেষ বিমানৰ ব্যৱস্থা কৰা হৈছে। ব্ৰিজটাউনৰ পৰা নতুন দিল্লীলৈ ক্ৰিকেট দলটোৰ খেলুৱৈসকলক ঘূৰাই অনাৰ বাবে ইতিমধ্যে নিউ জাৰ্চিৰ পৰা ব্ৰিজটাউনলৈ উৰা মাৰিছে বিশেষ বিমানখনে। টি-20 বিশ্বকাপৰ বাতৰি সংগ্ৰহৰ বাবে যোৱা ভাৰতীয় সাংবাদিকসকলকো একেখন বিমানতে ঘূৰাই অনাৰ ব্যৱস্থা কৰিছে বিচিচিআই। 17 বছৰৰ অন্তত বিশ্বকাপ জয়ৰ খিতাপ দখল কৰিবলৈ সক্ষম হোৱা ভাৰতীয় দলটোৱে হাৰিকেন বেৰিলৰ বাবে আবদ্ধ হৈ আছিল কেৰিবিয়ান ভূমিত।